আছামিছ ব্লগৰ প্ৰিয়েটিউভ চেনেলৰ নতুনকৈ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় সকলো ভাল আছে আৰু আপোনালোকৰ আশীৰ্বাদত বৰ্তমান মোৰ ভালেই ভিডিঅ'ৰ থামনীলাৰ টাইটেলখিনি নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'বলৈ গৈ আছে আপোনালোকৰ বাবে বহুতেই বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে বিশেষকৈ মহিলাসকলৰ বাবে হয় আহি গ'ল নতুন আঁচনি প্ৰায় চল্লিছ লাখ মহিলাৰ বাবে বহুতে এটা বেছি ভাল খবৰ আছে মুখ্যমন্ত্ৰী মহোদয়ৰ ঘোষণা তো দহ হাজাৰ টকাকৈ পাব প্ৰতিগৰাকী মহিলাই তো কোনসকল মহিলাই পাব কেনেদৰে পাব কেতিয়া পাব এই সকলোখিনি কথা আপোনালোকক আজিৰ এই ভিডিঅ'টোত ক'ম মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা কৈছিলে সেইখিনি আপোনালোকে ভালদৰে শুনি ল'ব চ' ভিডিঅ'টো গুৰুত্বপূৰ্ণ হ'বলৈ গৈছে অলপো স্ক্ৰিপ্ট নকৰাকৈ আপোনালোকে শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু পোনপ্ৰথমে আপোনালোকক এটা অনুৰোধ কৰিম যদি মোৰ চেনেলটো আপোনালোকে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এখন প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তেনেহ'লে বহুত বেছি দেৰি নকৰি পোনপ্ৰথমে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে কোনোবা কথা কৈছিলে আপোনালোকে স্পষ্টকৈ শুনি লওক তাৰ পৰা আমি সকলোখিনি ডিটেইলছ আলোচনা কৰিম আমাৰ গাঁৱে যিবিলাক আছে হাজার টাকা আমি অনুদান দিয়ার আৰু এখন আসনি আমি হাতত যাৰ ফলত বিটি আর সহায়ক লগত জড়িত লাখ লাখ আয় মাতৃ উপকৃত হব যেতিয়া রাইজ মধ্যপ্রদেশ যাও রাজস্থান যাও ময় কারত ডাবল ইঞ্জিন সরকার চলি আছে কিন্তু যেতিয়া মই মানে কোকরাঝারত আহ মই ক প্ৰায় অসমৰ চল্লিশ লাখ মহিলাক অৰ্থাৎ আত্মসহায়ক গোটৰ মহিলাক কিমানকৈ দিব প্ৰতিগৰাকী মহিলাকে দহ হাজাৰ টকাকৈ দিব যিহেতু এই দহ হাজাৰকৈ টকা দিয়াৰ কথা অমিত বিক্ষ আন্দোলনৰ সময়তো তেনেদৰে কৈছিলে ত' সেইখিনি প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে নতুনকৈ এখন আঁচনি উলিয়াব যাৰ আঁচনিৰ জৰিয়তে যিসকল আত্মসহায়ক গোটৰ মহিলা আছে প্ৰায় কিমান মহিলাক চল্লিছ লাখ মহিলাক দিব হ'ব দিয়া দিয়া হ'ব বুলি ইয়াৰ আগৰ পৰ্যায়তো সেইখিনি কোৱা হৈছিলে হয় প্ৰতিগৰাকী মহিলাকে নিজৰ নিজৰ একাউণ্টত অৰ্থাৎ গোটৰ লগত কোনো ধৰণৰ লেনদেন নাই নিজকে আত্মনিৰ্ভৰশীল কৰিবৰ বাবে আত্ম স্বাৱলম্বী হ'ব হোৱাৰ উদ্দেশ্যেৰে কিবা ব্যৱসায় কৰিবৰ কাৰণে অৰ্থাৎ ফৰ্ম ওলাব ফৰ্মত আপোনালোকে পূৰণ কৰিব লাগিব ছাগলী কুকুৰা পোহেনে আপোনালোকে গাহৰি পালন কৰেনে ইত্যাদি ইত্যাদি যিখিনি কৰে আপোনালোকে ব্যৱসায় কৰিব অৰ্থাৎ নিজকে স্বাৱলম্বী হোৱাৰ উদ্দেশ্যেৰে এই দহ হাজাৰ টকাকৈ দিয়া হ'ব প্ৰায় চল্লিছ লাখ মহিলাক টকা মহিলাক দিয়া হ'ব ত' ভিডিঅ'টোত সেইখিনিয়ে আছিলে কেতিয়া ফৰ্ম ওলাব কি ওলাব সেই সকলোখিনি আপডেট আপোনালোকক জনাই থাকিম আগন্তুক দিনত যদি এই আঁচনিৰ ক্ষেত্ৰত কিবা এটা নতুন আপডেট আহে নিশ্চয় ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম চ' সেইবাবে আপোনালোকক এটা প্ৰথমতে কৈছিলোঁ যে এটা অনুৰোধ কৰিছিলোঁ চেনেলটোলৈ যদি আপোনালোক নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যিহেতু এইদিনতে আপোনালোকৰ দহ পোন্ধৰ দিনৰ ভিতৰতে আপোনালোকৰ নতুন এই আঁচনি যিখিনি শুভাৰম্ভ হোৱা কথা আছে আপোনালোক আঁচনিৰ নাম ঘোষণা কৰিব ত' ফৰ্ম কেতিয়া ল'ব কি ল'ব সকলোখিনি আন্তুন্তুদিনত হয়তো ওলাবই এতিয়া বহুতে বেছি দেৰি নাই আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বেছি ধন্যবাদ আগন্তুক ভিডিঅ' দিলে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব যেতিয়া ডাইৰেক্ট আপোনালোকে আগতীয়াকৈ চাবলৈ পাব